আপনি কি হেৰি কৰে জব চাইলাম বুলি জানে মারিম বুলি ভাবিছে রক কিয়ল নাটুকা মই আপোনাৰ নাগালেণ্ডৰ কাম কৰি থকা অৱস্থাত মোৰ মানুহজনী আৰু মোৰ সন্তান আপোনাৰ ঘৰৰ পৰা নাইকিয়া হ'ল মই তাত থকা অৱস্থাত মোক ঘৰৰ পৰা হাতীটাই মোক ফোন কৰি জনালে তাৰ তোৰ মানুহজনী ঘৰত নাই বুলি তেনেকৈ কৰি জনোৱাৰ পিছত মই আপোনাৰ ঘূৰি তাৰপৰা আহি পাওঁতে মোৰ 13 তাৰিখে মই আহি পাইছোঁ সন্ধিয়া 14 তাৰিখে গৈ পিনে মই এখন চিলনিবাৰী আউটপোষ্টত এখন এজাহাৰ দাখিল কৰিলোঁ সেইখন এজাহাৰ দিয়াৰ পিছত পুলিচে মোকে সেই যিদিনা মই এজাহাৰ দিব গৈছোঁ সেইদিনা মোকে তাত ৰখাই হেণ্ডকাপ লগাই মারপিট কৰিছে কৰাৰ পিছত মানে এঘণ্টামান মোক আঁঠুকুৱাই ৰাখিলে ৰখাৰ পিছত মোক ঘূৰাই পঠিয়াই দিলে ঘূৰাই তই মানুহজনী যৰ পৰা বিচাৰি আন বিচাৰি আন বুলি কৈ মোক ঘূৰাই পঠিয়াই দিলে তাৰপিছত মই ঘূৰি আহি কেইবাদিনো মই একো গম নোপোৱাৰ পিছত একো থানালৈ ফোন কৰোঁ ফোনৰ একো ৰেছপন্স নিদিয়ে ফোন ৰিচিভ নকৰে তাৰপিছত মই উপায় নাপায় এছ পি অফিচত এখন এজাহাৰ আকৌ দাখিল কৰোঁ যে চিলনিবাৰী থানাই কোনো ৰেছপন্স দিয়া নাই বুলি তাৰ তেতিয়া সেই সময়ত তাত পিছদিনা মই আকৌ সেই দুদিনৰ পিছত মই আকৌ তালৈ একো ৰেছপন্স নাপাই পিনে আকৌ মই এছ পি অফিচত আকৌ গ'লোঁ তেতিয়া এছ পি অফিচত জানিব পাৰোঁ যে মোৰ এজাহাৰখন নট লিখিব আপোনাৰ সদৰ থানালৈ মোৰ হেৰি পঠিয়াইছে তাত গৈ পিনে মই এছ তাত সদৰ থানালৈ গৈ মই এবাৰ সোধপোছ কৰিলোঁ যোৱাকালি সোধপোছ কৰাৰ সময়ত এইটো যেতিয়া সোধপোছ কৰিছিলোঁ সোধপোছ কৰোঁতে সিহঁতৰ পৰা বোলে এনেকৈ এতিয়া কিবা হেৰি লৈ আছে একো সোধপোছ কৰিব নোৱাৰিবা বুলি কৈ মোক সন্ধিয়ালৈকে ৰখাই পঠিয়াই দিলে গুৰিয়ে মই একো উপায় নাপায় মই আপোনাৰ আজিতো ঘৰতে আছিলোঁ যে সংবাদ মাধ্যমৰ মানুহক মই খবৰ দিছিলোঁ সেইটো সিহঁতৰ সেইটোৱে মূৰৰ কামৰণি লাগিলে যে মই এছ পি অফিচত গৈ এজাহাৰখন দিলোঁ দিয়াৰ পিছত সিহঁতে আজি আহি সংবাদ মাধ্যমৰ মানুহ থকা অৱস্থাত মোক মাতি ৰাস্তালৈ মাতি ঘৰলৈ অহা নাই ৰাস্তালৈ মাতি মোক হেণ্ডকাপ লগাই নিবলৈ চেষ্টা কৰিছে সংবাদ মাধ্যমৰ যিজন আমাৰ দাদাজন আছিলে সেইজন থকাৰ কাৰণে সিহঁতে মোক লৈ যাবলৈ সমৰ্থন নহ'লে যদি সিহঁতে লাষ্টত যেতিয়া কেমেৰা চেমেৰা উলিয়ালে এজনে তেতিয়া সেইজন পলাই পিনে যাবলৈ বাধ্য হ'ল পুলিচকেইজন গোটেইকেইজন পলালে তাৰ আগত মই আৰু আপোনাৰ এই লখিমপুৰ এছ পি অফিচত যেতিয়া মই একো সুফল নাপালোঁ ডি জি পি অফিচত এটা মই হোৱাটছআপ যোগে এটা কথা জনাইছিলোঁ যে এনেকৈ এনেকৈ এজাহাৰখন মই দিছোঁ লখিমপুৰ অফিচত দিছোঁ লখিমপুৰ এছ পি অফিচত দিছোঁ চিলনিবাৰী আউটপোষ্টত দিছোঁ কিন্তু একো সুফল নোপোৱাৰ কাৰণে আপোনালোকক জনাইছোঁ বুলি কোৱাৰ পিছত তাৰপিছতে এতিয়া আপোনাৰ এইখিনি পুলিচখিনি হেৰি হৈছে আহি পিনে মোক ইয়াৰ পৰা ঘৰৰ পৰা উঠাই লৈ যাবলৈ বিচাৰিছে সিহঁতে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক অনুৰোধ কৰিছোঁ যে মোৰ ওপৰত যি আইনগত ব্যৱস্থা মোক যি সহায় কৰে সেই সহায় কৰক মই একো আইনৰ ওচৰলৈ গৈ একো হেৰি পোৱা নাই সুবিধা পোৱা নাই একো মই গম পোৱা নাই কি আছে মোৰ মানুহজনী ক'ত আছে মোৰ ল'ৰাটো ক'ত আছে মই একো গম নোপোৱাৰ কাৰণে মই আপোনাক অনুৰোধ কৰিছোঁ মই কি চুৰ কৰিছোঁ দোকান মই এফ আই আৰ দিয়া মানুহক আপোনালোকে এনেকুৱা ব্যৱস্থা কৰিছে মোক হা মই এফ আই আৰ দিয়া মানুহজনক মোক আপোনাৰ এনেকুৱা কৰিছে আহক আপুনি আহক আপুনি মই আইন আইন হাতত আছে মই কাইলৈ ডি জি পি অফিচলৈকে যাম যাবলৈ বাধ্য হ'ম কি মাৰিবলৈ আপুনি আপুনি কালি হেনে মোক তাত ধমকি দি আপুনি চলবাই গৈছে মই এজাহাৰ দিবলৈ মই ডি জি পি অফিচলৈ মই কালি হ'লে যাম মই গুৱাহাটীত গৈ মই গুৱাহাটীৰ হ'লে যাম মই মোৰ মানুহজনে আহিছে মোৰ ল'ৰাটো আহিছে মই বুজি পাইছোঁ কেনেকৈ কি কি অৱস্থা পাইছোঁ মই আপুনি কি বুলি কৈছে মোক এনেকৈ মাৰিছে পিটিছে হেৰি কৰিছে বুলি আপোনালোকে মিছাকৈ হেৰি কৰি আছে মোক পলম দিয়ক আপোনালোকে আহক আপোনালোকে বলক নিউজ লাইভে ৰখি আছে ডি ৱাই চি চিচ পাই আছে বলক কথা পতাক এবাৰ কওক আপোনালোকে এনেকুৱা এনেকুৱা কৈছে বুলি মোক তাত আপুনি হেণ্ডকাপ লগালে কিবা কৰিলে এতিয়া আপুনি কওক আপোনালোকে কোনে লগাইছিলে এজন ছাৰ লগাইছিলে মোক হেণ্ডকাপ এজন লগাইছিলে আৰু কথা নাই পোৱা মই নাহে মানুহ
सर आपने लिखी थका है ना गांवबुढ़ा अमार गांवबुढ़ा जे अपना हेडी रिपोर्ट से इतना मैं एसपी ऑफिसर डीजीपी ऑफिसर मैं मैसेज कर लूँ डीजीपी ऑफिसर काले मारी से काले जाम सर थका है मैं मोड़ी बोले मैं जी तो लॉ और मानुजनी का मैं बहुत भल पाऊँ मोड़ी बोले मारी जाए अपने लगे मैं गुलिया मारी दो क्या भूल जन मैं कोई अपनी है ना जी थाना दंडी पिछले मैं मैं कि मैं अपनी अपनी कैसे तो कि मानो जानू बोली कैसे मैं कि करूँ सर गाड़ी चलाओ मेसिन चलाओ मैं कि करूँ अपनी कह कि करूँ मैं कौक अपनी मैं कि करूँ আপনি যে মোক সেই থানাতে দম দি পিছালে কি কারণে কইলে আপনি মোক কেলে দম দি পিছাইছিল না আপনি মোক হেনা কেলে মিশাকে ধমকি দিছিল আহক মই দৌড় মারি আপনি মোক ধরিব নোৱাৰে আপনা আপনি আহক আহক মেজে আছে আহক আহক আপনি আপনি যে মারি বলে যে খেদি খেদি আইছে গাইড ভাই এস কই উল্টা আপনি মোক হেৰি লগাব আহক আপনি হেন মই থানাত মারিব লৈছে কি মারিব লৈছিলে থানা লগে দুদিন ভিক্ষা খুঁজি মই আইনে সহায় বিচাৰি গৈছো আপোনাক কেনে কেনে ব্যৱস্থা কৰিছে সমাজ আইন আছে স্যার আইন আছে আপুনি যে মোক এনেকৈ ক'লে তই কি কৰ কি কি হয় তই জানো বুলি মোক কি আপুনি মোক কি কৰোঁ গাড়ী চলাওঁ মেচিন চলাওঁ লোকৰ ঘৰত কাম কৰোঁ আপুনি মোক এনেকুৱা হেৰি কেনে কেলে কৰি আছে আপোনালোকে ভাবিছে চাগে পইচা পাতি নাই দুখীয়া ল'ৰা বহুত আগবাঢ়িব নোৱাৰিব আমি পঢ়া শুনা ল'ৰা ছাৰ বহুত আগলৈকে যাম ওপৰলৈকে যাম বহুত হয় নাই নিউজ লাইভৰ মানুহজন ঘৰত বহি আছে মাৰিছে বুলি কৈ দিছে হ'লে এই নিউজ লাইভৰ মানুহজন ঘৰত বহি আছে মাৰিছে বুলি কৈ দিছোঁ ঐ বমাই ঐ নিউজ লাইভৰ মানুহজন ঘৰত বহি আছে মাৰিছে বুলি কৈ দিছোঁ কি ভাবিছ একো ভাবা নাই আহক আপোনালোকে আহক আপুনি মোৰ ঘৰত নগ'লে আপুনি কেছ কেনেকৈ চলিউশ্যন দিব কৰিব আপুনি আহক মোৰ ঘৰলৈ আহক মোৰ ঘৰলৈ আহক আপুনি বলক ঘরে বলক ফেসবুক লাইভ করে আছো বাবা ইমান সহজ নহয় আহক আজিলেকে ইমান দিনৰ পৰা 9 তাৰিখে নাই পতা এজাৰ দিছোঁ মই 6 তাৰিখে ঘূৰি আহোঁতে এতিয়া মোক উল্টা ধমকি দি হেণ্ডকাপ লগাই ৰাখি থৈছে ধৰি নিয়ক মোক এতিয়া একো নাই মই যাবলৈ এৰি দি আছোঁ অঁ গোটেই আহিছে নাই মানুহজন কি আপুনি মোক কি কৰোঁ গাড়ী চলাওঁ মেচিন চলাওঁ লোকৰ ঘৰত কাম কৰোঁ আপোনাৰ মোক এনেকুৱা হেৰি কেনে কেলে কৰি আছে আপোনালোকে ভাবিছে চাগে পইচা পাতি নাই দুখীয়া ল'ৰা বহুত আগবাঢ়িব নোৱাৰিব আমি পঢ়া শুনা ল'ৰা ছাৰ বহুত আগলৈকে যাম ওপৰলৈকে যাম বহুত
নাই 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 এই নিউজ লাইভ মানুহজন ঘৰত বহি আছে মাৰিছে বুলি কৈ দিছোঁ ইয়ালে এই নিউজ লাইভ মানুহজন ঘৰত বহি আছে ইয়ালে মাৰিছে বুলি কৈ দিছোঁ ঐ বৌমাই ঐ নিউজ লাইভ মানুহজন ঘৰত বহি আছে মাৰিছে বুলি কৈ দিছোঁ কি ভাবিছ একো ভাবা নাই আহক আপোনালোকে আহক আপুনি মোৰ ঘৰত নগ'লে আপুনি কেছ কেনেকৈ চলিউশ্যন দিব কৰিব আপুনি আহক মোৰ ঘৰলৈ আহক মোৰ ঘৰলৈ আহক আপুনি বলক ঘরে বলক ফেসবুক লাইভ করে আছো বাবা ইমান সহজ নহয় আহক আজিলেকে ইমান দিন ন তারিখে না পাতা এজাহার দিছো মানে ছয় তারিখে ঘুরি আহতে এতিয়ালে মোক উল্টা ধমকি দিয়ে হ্যান্ডকাপ লগাই রাখি ধরেছে ধরে নিও মোক একো নাই মই যাবলৈ এৰি দিছো অ কোনে আহিছে নাই মানুহজন মই এজাহাৰ দিব যে মানুহজনে মোক হেণ্ডকাপ লগাবলৈ আপোনালোকে অধিকাৰ ক'ত পালে ফোন নম্বৰ নাই নহয় মই এজাহাৰ দিয়া যাব যে মানুহজনে মোক হেণ্ডকাপ লগাই থৈছে ক'ত অধিকাৰ পালে পুলিচে মোৰ ওপৰত কিবা FIR আছে নে কি আছে দাদা এতিয়া মোক আকৌ হেৰি কৰোঁতে আকৌ মাৰিবলৈ ওলাই আহিছে এইজন এজন আছে ড্ৰাইভাৰ এজন আছে এজন মাৰিবলৈ ওলাই আহিছে সেইদিনা যিজনে মাৰিবলৈ হৈছিলে সেইজনে আকৌ ওলাই আছে ওলাই আহিছে মোক মাৰিবৰ কাৰণে মই কথাখিনি কওঁতে মোক মাৰিবলৈ ওলাই আহিছে সেইদিনা মই থানালৈ যাওঁতে মোক হেৰি কৰি পিনে আপোনাৰ হেণ্ডকাপ লগাইছে এইকেইজনে আপুনি আহিছে জানো আহক সেইদিনা যে মই থানালৈ গৈছিলোঁ সেইদিনাই মোক আপোনাৰ হেণ্ডকাপ লগাই পিনে মোক মাৰপিট কৰিছে এই যিজনে মাৰিছিলে এজনে ইয়াত আছে বহি আছে এজনে মোক হেণ্ডকাপ লগাবলৈ হেৰি কৰিছে এজনে মই এজাহাৰ দিব যোৱা মানুহ এজাহাৰখন এতিয়া বোলে সেইটো পোৱাই নাই বুলি কৈছে এজাহাৰখন হেৰুৱাই দিলে বা মই এনেই হাঁকি নিম নাম নক'বি ইহঁতে উল্টাবলৈ হেৰি কৰি পিনে উল্টাবলৈ হাঁকি লিখিব পুলিচে একো একশ্যন লোৱা নাই একো হেৰি ব্যৱস্থা লোৱা নাই মোৰ মানুহজনী আৰু ল'ৰাটো যদি কিবা হয় আপোনালোকে ব্যৱস্থা ল'ব লাগিব আপুনি সেইদিনা আপোনাৰ সেইটো ৰেকৰ্ডিঙো আছে আপোনাৰ ওচৰত মোৰ ওচৰত ভইচ ৰেকৰ্ডিং আছে আপোনাৰ মোৰ নামটো লৈছে আদিনা নামটো কি কয় লাগিবতো কি নাম বেলেগৰ লৈ লওক এড্ৰেছটো বেলেগৰ লগ এড্ৰেছ আৰু ওচৰে পাছৰে লাগিব
দূরৰ মানুহ দূৰৰ মানুহ।